বিৰ লাচি থানা অসমৰ প্ৰতিক্ৰিয়া কিয় দিয়া নাই বিল লাচি থানা অসম ক'ৰবাত পিছ হুহুকিছেনি এনেকুৱা ধৰণৰ বিভিন্ন আমি সামাজিক মাধ্যমত দেখিছোঁ আজি অসমৰ জনগণক ইয়াৰ দ্বাৰা আমি স্পষ্টকৈ কৈ দিওঁ জাতি সত্তাৰ ওপৰত যেতিয়া আক্ৰমণ হ'ব বিৰ লাচি থানা অসমে প্ৰত্যাক্ৰমণ কৰিব অবৈধ কিছুমান বাংলাদেশীয়ে এখন থানা জ্বলাই দিব আৰু বিৰ লাচি থানা অসম বহি থাকিব এনেকুৱা কথা নহয় আৰু চৰকাৰক আমি এটা কথা আহ্বান জনাইছোঁ কেৱল ঘৰ ভঙাই নহয় সেই সন্দেহযুক্ত মানুহখিনিৰ ওপৰতো বুলডেজাৰ চলাই দিব লাগে ইয়াত আহি আমাক কোনোবাই বাংলাদেশৰ পৰা আহি আমাৰ খিলঞ্জীয়া মানুহক আক্ৰমণ কৰিব আৰু আমি ইয়াত হাত সাৱধি বহি থাকিম এইটো নহ'ব আৰু ইয়াৰ দ্বাৰা আমি চৰকাৰক এটা কথা দাবী জনাইছোঁ আৰু চৰকাৰক আমি একদম স্পষ্টকৈ চৰকাৰক কৈ দিব খুজিছোঁ যে উজনি অসমৰ বহুতো ইটা ভাটাত আৰু শিলৰ কুঁৱাৰীত শিলৰ কুঁৱাৰীত এনেকুৱা সন্দেহজনক মানুহ আহিছে সন্দেহজনক মানুহে ভৰি পৰিছে আৰু এই সন্দেহজনক মানুহখিনিক যদি আঠচল্লিছ ঘণ্টাৰ ভিতৰত তেওঁলোক য'ত থকা ঠাই তালৈ নপঠিয়াই তেতিয়াহ'লে বিল আচি থানা অসমে কিন্তু প্ৰত্যাক্ৰমণ কৰিব কোনোবা বাংলাদেশী ভয়ত আমি ইয়াত এনেকৈ বহি নাথাকিম আজি বট্ৰধোৱা থানা জ্বলাইছে কাইলৈ আমাক সত্ৰ জ্বলাই দিবহেদি কাইলৈ আমাৰ সত্ৰৰ ওপৰত আক্ৰমণ হ'ব সেইদিনা বৰপেটাত খিলঞ্জীয়া মুছলমান মানুহৰ ওপৰত আক্ৰমণ কৰিছে আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে ইউ ডি এফ দলটো আচলতে কি দল এ ডি এফ দলৰ ওপৰত আমাৰ প্ৰশ্ন আছে যিজন ব্যক্তি মৰিলে তেওঁৰ ঘৰৰ মানুহখিনিয়ে গৈ এখন থানা জ্বলালে থানা জ্বলোৱাৰ পিছত আমিনুল ইছলামে তেওঁৰ পৰিয়ালক এক লাখ টকা দিয়াৰ যুক্তি ক'ত আমিনুল ইছলামে থানাখন বনাবলৈ এক লাখ টকা দিব লাগিছিলে কিন্তু সেই মানুহক গৈ পইচা দিয়াৰ যুক্তি ক'ত এইটো আমি প্ৰশ্ন উঠাইছোঁ এ আই ডি এফলৈ আৰু এটা কথা আমিনুল ইছলামৰ দৰে মানুহৰ গালত পূৰ্ণহতীয়া চৰ পৰিব লাগে আৰু বীৰ লাচি থানাৰ সৈনিকসকলক অসমৰ বিভিন্ন প্ৰান্তত থকা বিৰ লাচি থানাৰ সৈনিকসকলক আমি আহ্বান জনাইছোঁ যে আহ্বান যথা আমি নিৰ্দেশ দিছোঁ যে আমিনুল ইছলামৰ দৰে ব্যক্তিৰ গালত এটা পূৰ্ণহতীয়া স্বৰৰ বৰ্তমান সময়ত প্ৰয়োজন আছে আমি কৈছোঁৱে যে এইখন চৰকাৰে বাংলাদেশীক ৰক্ষণাবেক্ষণ দিয়াৰ ইতিমধ্যে এখন আইন আনি থৈছে আজি খিলঞ্জীয়া জাতি সত্তাটোৰ ওপৰত বাৰে বাৰে আক্ৰমণ কিয় হৈছে এই সন্দেহযুক্ত মানুহখিনিৰ ওপৰত এই ছবছৰত বিজেপি চৰকাৰে একো নাই কৰা তাৰ আগৰ দিনত কংগ্ৰেছ চৰকাৰে একো নাই কৰা আজি সেইকাৰণে আক্ৰমণ হৈছে আৰু আমি এটা কথা একদম স্পষ্টকৈ কৈছোঁ যে আমি এতিয়া আমাৰ কথাবিলাকত কিছুমানে ক'ব যে আমি বিজেপিৰ এজেণ্ট আৰ এছ এছৰ এজেণ্ট এনেকুৱা ধৰণৰ কথা ক'ব কিন্তু এটা কথা স্পষ্ট যেতিয়া জাতি সত্তাৰ ওপৰত আক্ৰমণ হ'ব আমি কিন্তু জাতিটোৰ লগত থিয় দিম আমি জাতিটোৰ লগত থিয় দিম আমাক কোনে কি বুলি সমালোচনা কৰে সেইটো ডাঙৰ কথা নহয় এইটো অসমৰ জনগণে বিচাৰ কৰিব খিলঞ্জীয়া জাতি সত্তা বিচাৰ কৰিব যে বিল আছেনে অসম আচলতে কাৰ পক্ষত আমি আগৰ পৰা কৈছোঁ যে আমি খিলঞ্জীয়া মানুহখিনি পক্ষত আছোঁ আৰু ভৱিষ্যতলৈ থাকিম আজি সত্ৰৰ প্ৰতি ভাবুকি আহিছে কাইলৈ যে এই মানুহখিনি সত্ৰ জ্বলাই নিদিব তাৰ কি গেৰেণ্টি আছে আমি কৈছোঁ যে আমি ধৰ্মৰ কথা সেইকাৰণে কোৱাই নাই আমি সমগ্ৰ এই সংবাদমেলখনত আমি কোনো ধৰণৰ ধৰ্মৰ কথা কোৱা নাই আৰু আমি ভৱিষ্যতলৈ আমি কোনো ধৰ্মৰ কথা নকওঁ কিন্তু কথাটো হৈছে যে যেতিয়া সন্দেহযুক্ত কিছুমান মানুহে আমাৰ ওপৰত আক্ৰমণ কৰিব আমি দখল হৈ আছে হিন্দু বাংলাদেশীয়েও দখল কৰি থৈছে সত্ৰ আমি কোৱা নাই যে অকল মুছলমান বাংলাদেশীয়ে দখল কৰিছে আমি কৈছোঁ যে বাংলাদেশীয়ে দখল কৰিছোঁযুক্ত আমি কৈছোঁ যে বাংলাদেশীয়ে দখল কৰিছে আমি হিন্দু বাংলাদেশীলৈ মুছলমান বাংলাদেশ আমি কোৱা নাই আমাৰ কাৰণে বাংলাদেশী কোনো সংজ্ঞা নাই বাংলাদেশী বাংলাদেশী আমি সেইকাৰণে এটা কথা একদম স্পষ্টকৈ কৈ দিছোঁ যে এই অবৈধ মানুহখিনিৰ বেদখল উচ্ছেদ হ'ব লাগিব খিলঞ্জীয়া সত্তাটো বাচিব লাগিব